Hello everyone, আজি মই পুনৰাই আপোনালোক ওচৰলৈ এখন সুন্দৰ ৰেচিপি লৈ আহিছো কলা কচু মসুৰ ডাইলৰ হৈতে ৰেচিপিটোৰ বাবে মোক লাগিব কলা কচু এপাতি মসুৰ ডালি দালিখিনি মই আধা ঘণ্টামান পানীত ভিজাই থৈছিলোঁ দুটা পিঁয়াজ এনেদৰে কাটি লৈছোঁ অকণমান আদা নহৰুৰ পেষ্ট তিনি ডখৰমান থেকেৰা আধা চামুচ কলা জিৰা চাৰিটা কেঁচা জলকীয়া দুটা শুকান জলকীয়া দুখিলা তেজপাত চাহ চামুচেৰে এচামুচ জিৰা গুড়ি এচামুচ জালুক গুড়ি চাৰি চামুচ মিঠাতেল আন্দাজমতে হালধি আৰু নিমখ সোৱাদ অনুযায়ী প্ৰথমতে মই কলা কচুখিনি ঠাৰিৰ পৰা বাকলি গুচাই লৈছোঁ আৰু ভালদৰে ধুই ইয়াক সৰু সৰুকৈ এনেদৰে কাটি লৈছোঁ এতিয়া প্ৰেছাৰ কুকাৰত কচুখিনি লৈছোঁ আৰু ইয়াত দিছো মচুৰ দালিখিনি থেকেৰা নিমখ আৰু এগিলাচ পানী এতিয়া এটা হুইচেল অহালৈ কুকাৰটো গেছত উঠাই দিছোঁ বইল হোৱাৰ পাছত সামগ্ৰীখিনি এটা বাটিত উলিয়াই লওঁ এইবাৰ কেৰাহীত তেল দিছোঁ তেল গৰম হ'লে দিছোঁ তেজপাত শুকান জলকীয়া কলা জিৰা নাকত গোন্ধ লগালৈ অলপ পৰ লৰাই লৈছোঁ তাৰপাছত দিছোঁ কাটি থোৱা পিঁয়াজখিনি এতিয়া পিঁয়াজখিনি হালকা ৰঙচুৱা হোৱালৈ দুই তিনি মিনিটমান ভাজি লওঁ এইবাৰ দিম আদা নহৰুৰ পেষ্ট আকৌ এইখিনি লৰাই ভাজি ল'ম আদা নহৰুৰ কেঁচা গোন্ধটো যোৱালৈ ভাজি থাকিম নেক্সট দিছোঁ হালধি জিৰা গুড়ি জালুকৰ গুড়ি এতিয়া এইখিনি ভালদৰে মিক্স কৰি অলপ পৰ ভাজি লওঁ এইবাৰ ইয়াত বইল কৰি থোৱা সামগ্ৰীখিনি এড কৰিম এতিয়া এইখন লৰাই উতল আহিব দিম ফ্লেম মিডিয়ামতে ৰাখিছোঁ এয়া চাওক মোৰ আঞ্জাখন উতল আহিছে মাজে মাজে লৰাই আছোঁ নহ'লে তলত লাগি যাব পাৰে এইবাৰ জলকীয়াকেইটা দি দিছোঁ আপোনালোকে জ্বলা বেছিকৈ খালে জলকীয়াকেইটা খেতেলাই ল'ব পাৰে এনেদৰে মই 5 মিনিটমান উতলাই আছোঁ এয়া মোৰ আঞ্জাখন গাঢ় হৈ উঠিছে এতিয়া এইখিনি নমাই অলপ পৰ চেতেল হ'ব দিম কচুৰ আঞ্জাখন গৰমে গৰমে ভাতৰ লগত খাবলৈ খুব সোৱাদ লাগে আপোনালোকেও এনেদৰে বনাই খাই চাবচোন আৰু কমেণ্ট কৰি জনাব কেনেকুৱা লাগিলে